সামুদ্রিক পৃষ্ঠৰ নিম্ন চাপৰ বাবে বংগোপসাগৰত সাগৰীয় ঘূৰ্ণী মিথিলি আহিছে আৰু সেই সন্দৰ্ভত আমি কালিৰ দিনটোৰ পৰা আপোনালোকক সবিশেষ জনাই গৈছো। যাৰ ফলত কত কত প্ৰভাৱ পৰিব, পশ্চিমবংগত প্ৰভাৱ পৰিছে, বাংলাদেশত প্ৰভাৱ পৰিছে, ঠিক তেনেধৰণে আমি যদি অসম তথা উত্তৰ পূবলৈ আহোঁ, আমাৰ ইয়াত কত কত প্ৰভাৱ পৰিছে। কালি বতৰ ডাৱৰীয়া হৈ আছিলে আৰু কোৱা হৈছিলে যে নিশাৰ ভাগলৈ এক পাতলীয়া বৰষুণ হোৱাৰো সম্ভাৱনা আছিল। তাৰ উপৰিও যে পূব মেঘালয়ত ডাৱৰীয়া হৈ থাকিব, অলপ বৰষুণ হ'ব। কালিৰ দিনটোত কিন্তু ৰেড এলাৰ্ট জাৰি কৰা হৈছিলে, সেই স্থানসমূহ আমি দেখুৱাইছিলোঁ। ত্ৰিপুৰা আৰু মিজোৰামত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। এতিয়া আমি আহিছোঁ আজিৰ দিনটোৰ খবৰলৈ, যি আমি পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই পঠোৱা মেপৰ জৰিয়তে, ৰিপৰ্টৰ জৰিয়তে আপোনালোকক এবাৰ দেখুৱাম। যিহেতু দুটা দিনৰ কথা কোৱা হৈছিলে, 17-18, গতিকে 17-18 পিছত ক'ত ক'ত বতৰ ফৰকাল হ'ব সেয়াও কৈছোঁ। আজি যিহেতু কিছু পৰিমাণে ফৰকাল অসমৰ বতৰ, গতিকে আমি এবাৰ মেপ যোগে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এয়া হৈছে যে দেখিবলৈ পোৱা গৈছে এই ধুমুহা কিমানটো গতিবেগত এতিয়া বৰ্তমান ত্ৰিপুৰাৰ মুখে গৈছে, গতিকে অলপ সেই যি বেগ কালি 40ৰ পৰা 60 কিলোমিটাৰ আছিল, এতিয়া তাত কিছু হ্ৰাস পোৱা দেখিবলৈ পোৱা গৈছে। গতিকে তাৰ উপৰিও আজি কোনো ধৰণৰ এলাৰ্ট এতিয়ালৈকে উত্তৰ পূবৰ ৰাজ্যসমূহত জাৰি কৰা হোৱা নাই, উত্তৰ পূবত কোনো এলাৰ্ট নাই। গতিকে আমি যদি চাওঁ যে এতিয়া আমাৰ ইয়াত অন্ততঃ বতৰ ফৰকাল হৈ আছে, ইয়াত কোনো ধৰণৰ ধুমুহা, বৰষুণ বা ৰেড এলাৰ্ট, য়েল্ল' এলাৰ্ট, অৰেঞ্জ এলাৰ্টৰ কোনো কথা নাহে। আহিছে এতিয়া তামিলনাডু আৰু কেৰালাত। কালিৰ দিনটোতো আপুনি যদি মনত আছে আপোনালোকৰ, তেতিয়াহ'লে কালিৰ দিনটোতো কিন্তু প্ৰায় একে দেখিবলৈ পোৱা গৈছিল। আজি 18 তাৰিখ, গতিকে ৱাৰ্ণিঙৰ ভিতৰত যদি দেখিবলৈ পোৱা যায়, ইয়াত আপুনি কেৱল মাথো তামিলনাডু আৰু কেৰালা দেখিবলৈ পাব। কিন্তু কেৱল তামিলনাডু কেৰালা বুলি নহয়, আমি ক'বলৈ ওলাইছোঁ ইফালে অন্ধ্ৰটো কিন্তু একেধৰণৰ এটা প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। এতিয়া আমি তাৰিখ অনুযায়ী যদি যাওঁ, এয়া 19 তাৰিখ, 19 তাৰিখতো কিন্তু ঠিক একেধৰণে আমাৰ ইয়াত একো নাই, উত্তৰ পূবত একো নাই, কিন্তু এইফালে তামিলনাডু আৰু আমি যদি কেৰালা চাওঁ, কিন্তু একেধৰণে আছে, য়েল্ল' এলাৰ্ট এতিয়াও জাৰি কৰা আছে। আৰু লগতে আমি কালিৰ দিনটোতো আপোনালোকক কৈছিলোঁ যে মাছমৰীয়াসকলক বিশেষভাৱে সাগৰলৈ যাবলৈ, মাছ মাৰিবলৈ যোৱাৰ ক্ষেত্ৰত বাধা দিয়া হৈছে, বাধা আৰোপ কৰা হৈছে, কাৰণ যিকোনো ঘটনা ঘটিব পাৰে, গতিকে তেওঁলোকক এটা সাৱধানবাণী শুনাই থোৱা হৈছে। গতিকে আমি এয়া আমি 19 তাৰিখৰ কথা ক'লোঁ। এতিয়া আমি 20লৈ যদি যাওঁ, 20টো কিন্তু একে হৈ আছে, কিন্তু 22 তাৰিখে সলনি হৈছে, অন্ধ্ৰটো কিন্তু ডাৱৰীয়া, যথেষ্ট এটা তাত য়েল্ল' এলাৰ্ট যিহেতু জাৰি কৰা হৈছে। গতিকে এইখিনি তথ্য আমি জনাই গ'লোঁ আৰু ইয়াত আমি কৈছোঁৱে যে য়েল্ল' মানে হৈছে ৱাটছ বি আপডেটেড আৰু এলাৰ্ট মানে হৈছে বি প্ৰিপেয়াৰ্ড। গতিকে কালিৰ দিনটোত যিহেতু ৱাৰ্ণিং দিয়া হৈছিলে ৰেড এলাৰ্ট, আমাৰ ইয়াত অৰেঞ্জ হ'লে এলাৰ্ট হৈ থাকিব লাগিব, য়েল্ল' হ'লে ঠিক তেনেধৰণে বি আপডেটেড হৈ থাকিব লাগিব। য়েল্ল' এলাৰ্ট যেতিয়া জাৰি কৰা হৈছে, গতিকে তামিলনাডু, অন্ধ্ৰ আৰু কেৰালাৰ যিসকল লোক আছে আৰু বিশেষভাৱে মাছমৰীয়াসকলক কোৱা হয় যে তেওঁলোকে অন্ততঃ যিহেতু এয়া নিম্নচাপৰ ফলত সাগৰত এই যি ঘূৰ্ণীৰ সৃষ্টি হৈছে, গতিকে এই ঘূৰ্ণীয়া সামুদ্ৰিক যি ঘূৰ্ণী আছে সেই ঘূৰ্ণীয়ে প্ৰভাৱ পেলাব আৰু 22 তাৰিখলৈকে প্ৰভাৱ পেলাব, কিন্তু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে, যিকোনো মুহূৰ্তত আপডেট হৈ গৈ থাকিব, কিন্তু ক'তো ৱাৰ্ণিং নাই, অৰ্থাৎ ৰেড এলাৰ্ট নাই। সামুদ্ৰিক ঘূৰ্ণী মিধিলা যাৰ নাম দিয়া হৈছে, সেয়া কিন্তু বংগোপসাগৰত সৃষ্টি হৈছে, তাৰ উৎপত্তিস্থল বংগোপসাগৰত, প্ৰভাৱ কিছু কিছু পৰিমাণে ইয়াত পৰা হৈছে, কিন্তু বৰ এটা ব্যাপক প্ৰভাৱ নাই। ইতিমধ্যে সেইখিনি এলাৰ্টো জাৰি কৰা হৈছে।